নিশ্চয়কৈ এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে আৰু আজি মঙলদৈ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই দেখিবলৈ পোৱা গৈছে 1008টাকৈ পদুম ফুলৰ পূজা কৰিছে এই পূজা অৰ্চনা ইতিমধ্যে চলি আছে আমি দেখুৱাব বিচাৰিছোঁ এয়া সাংসদ মঙলদৈ সাংসদ তথা দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বাসগৃহৰ দৃশ্য মঙলদৈ বাসগৃহৰ দৃশ্য আৰু মঙলদৈ বাসগৃহত দেখিবলৈ পোৱা গৈছে পূজা অৰ্চনা চলিছে যিহেতু নিৰ্বাচন সমাগত আৰু নিৰ্বাচনৰ পূৰ্বে এই ধৰণে পূজা অৰ্চনা চলিছে পূজা অৰ্চনা হয় আচলতে এইখন মোৰ বাৰ্ষিক পূজা হয় শ্ৰী শ্ৰী ললিতা সহস্ৰ অৰ্চন পূজা এইখন মা মহালক্ষ্মী আদ্য দেৱী এই দেৱী শক্তিৰ অৰ্চনা যাতে আগন্তুক দিন বা আগন্তুক বছৰটো মাৰ আশীৰ্বাদ সদায় থাকে আমাৰ ওপৰত সেইকাৰণে প্ৰতি বছৰে শ্ৰী শ্ৰী ললিতা সহস্ৰ অৰ্চন পদুম ফুল পদ্মফুল বিষ্ণুৰ কৰকমলত থকা ভগৱান শ্ৰীবিষ্ণুৰ সেই ফুলেৰে আমি পূজা কৰোঁ 1008টা পদুম ফুলেৰে 1008টা মন্ত্ৰেৰে মাৰ মানে চৰণত আমি পদ্ম ফুল অৰ্পণ কৰি আমি এই পূজাভাগী কৰি আহিছোঁ গতিকে মই প্ৰমাণ পাইছোঁ এই পূজাভাগীৰ যি আধ্যাত্মিক মহত্ব বা মাৰ যি পূজা কৰাৰ কাৰণে আমাৰ যিটো আত্মাৰ বা মনৰ যিটো সন্তুষ্টি পাওঁ সেই সন্তুষ্টি লাভ কৰি আছোঁ গতিকে মই সেইকাৰণে প্ৰতি বছৰে এই পূজাভাগ কৰি আছোঁ কিন্তু এইবাৰ যিহেতু নিৰ্বাচন আৰু নিৰ্বাচন কাৰণে মঙলদৈতে এইবাৰ কৰিলোঁ কাৰণ গুৱাহাটীত এতিয়া এইটো সময়ত মই নিজেই যাব পৰা নাই গুৱাহাটীলৈ গতিকে মঙলদৈতে আছোঁ মঙলদৈতে আজি এই পূজাভাগ কৰি দেৱীৰ চৰণত আগন্তুক সময়খিনি যাতে মাৰ সদায় মংগল আশীৰ্বাদ আমাৰ সকলোৰে ওপৰত থাকে তাৰ বাবে শ্ৰদ্ধা ভক্তিৰে আমি এই পূজাভাগ সম্পন্ন কৰিলোঁ আৰু কাৰ্যকৰ্তা সমৰ্থক শুভাকাংক্ষী সকলো আহিছে স্বতঃস্ফূৰ্তভাৱে আহিছে সকলোৱে আশীৰ্বাদ সকলোৱে দেৱীৰ চৰণত মূৰ দুৱাইছে গতিকে সকলোকে মায়ে নিশ্চয় আশীৰ্বাদ দিব আৰু মাৰ আশীৰ্বাদ অবিহনে আমি এখোজ আগবাঢ়ি যোৱাটো সম্ভৱ নহয় আজিৰ পৰাই প্ৰচাৰ আছে আজিৰ পৰাই আকৌ এতিয়া মই কৌপাতি যাম এই মিটিং এই হেৰিৰ পিছতেই ৰাইজক এবাৰ মাত দিয়াৰ পিছতে মই আকৌ কৌপাতি যাম কৌপাতিৰ পৰা আকৌ মঙলদৈ বিভিন্ন অঞ্চলত আমাৰ সংকীৰ্তন হস্তপ্ৰহৰ ইত্যাদি আছে গতিকে একেলগে আমি এইবিলাক অনুষ্ঠানত যাম আৰু কাইলৈৰ পৰা আকৌ কাৰ্যসূচী ৰাতিপুৱাৰ পৰা আকৌ বিভিন্ন অঞ্চলত আমি যাম প্ৰসাৰৰ কাৰণে প্ৰচাৰৰ কাৰণে গতিকে এইটোৱে আমাৰ ঢেঁকীৰ ধান বনা কাম আৰু নিৰ্বাচনলৈকে আমি কৰি থাকিব লাগিব হয় তেখেততো এতিয়া বৰ্তমান আমাৰে বিধায়ক এতিয়া ভাৰতীয় জনতা পাৰ্টীৰেই তেখেত আমাৰ বিধায়ক বৰ্তমান গতিকে তেখেতে চৰকাৰক যিহেতু সমৰ্থন কৰিছে গতিকে চৰকাৰ আমাৰ দলৰ দ্বাৰা আমাৰ দলৰ জৰিয়তেই চৰকাৰ চলি আছে গতিকে চৰকাৰক সমৰ্থন কৰা মানে হয়তো তেখেতে ভিতৰি ভিতৰি আমাৰ দলৰ নীতিকো সমৰ্থন কৰিছে কিন্তু এতিয়া মুকলিভাৱে হয়তো দলৰ কাৰ্যসূচীত তেখেত আহি অহা নাই কিন্তু আজি মোৰ ব্যক্তিগত নিমন্ত্ৰণ ক্ৰমে তেখেত আজি এই পূজাত আহিছে আপুনি এইকেইদিন নিৰ্বাচনত যি প্ৰচাৰ কৰিলে কেনেকুৱা এটা কথা আহিছে চাওক এতিয়ালৈকেতো প্ৰচাৰ হোৱাই নাই এতিয়ালৈকেতো একদম প্ৰিলিমিনাৰী ষ্টেজ এইটো মানুহক লগ কৰি আছোঁ অনুষ্ঠান প্ৰতিষ্ঠানৰ মানে যি তেওঁলোকৰ কাৰ্যসূচী আছে সেইবিলাকত গৈ আছোঁ নিৰ্বাচনী প্ৰচাৰটো আনুষ্ঠানিকভাৱে আমি নমিনেশ্যন দিয়াৰ দিনাৰ পৰা আৰম্ভ কৰিম 4 তাৰিখে আমি নমিনেশ্যন দিম সিদিনাৰ পৰা আনুষ্ঠানিকভাৱে আমাৰ নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হ'ব আৰু এই নমিনেশ্যনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব কেইবাগৰাকীও মন্ত্ৰী আহিব ৰাজ্যিক সভাপতি ডাঙৰীয়া আহিব আৰু তাৰ লগতে BTR প্ৰধান MCLA EM দলৰ বিভিন্ন স্তৰৰ কাৰ্যকৰ্তা আৰু আমাৰ শত সহস্ৰ লোক মানে কাৰ্যকৰ্তাৰ উপস্থিতিত আমি এই মনোনয়ন পত্ৰ ওদালগুৰিত দাখিল কৰিম 4 তাৰিখে দিনৰ 10 বজাত